পুনৰ ৰাজ্যত মইনা নায়ক কাণ্ডৰ অৱতাৰণা হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো এবাৰ ড্ৰাই মেচিনত সোমাইছে। কৰ্মৰত অৱস্থাতে বাগানৰ ফেক্টৰী ড্ৰাই মেচিনত অগ্নিদগ্ধ হৈছে এজন শ্ৰমিক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, অগ্নিদগ্ধ হৈছে। সেই দৃশ্যংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। পুনৰ এবাৰ একেধৰণৰ অনুৰূপ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। ৰাজ্যত যিহেতু মইনা নায়কৰ কাণ্ডই যিহেতু জোকাৰি গৈছিল, কৰ্মৰত অৱস্থাতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আৰু সমগ্ৰ ৰাজ্য আচলতে জোকাৰি গৈছিল আৰু সেই অনুৰূপ ঘটনা পুনৰ এবাৰ সংঘটিত হৈছে। বাগানৰ ফেক্টৰীত কৰ্মৰত এজন শ্ৰমিক অগ্নিদগ্ধ হৈছে, ড্ৰাই মেচিনত বিস্ফোৰণ ঘটিছে আৰু তাৰ পাছৰ দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত। আমি দেখুৱাইছো এই মুহূৰ্তত গোলাঘাটৰ বৰজান চাহ বাগিচাত এইবাৰ ঘটনা সংঘটিত হৈছে। গোলাঘাটৰ বৰজান চাহ বাগিচাত মইনা নায়ক কাণ্ডৰ সদৃশ ঘটনা সংঘটিত হৈছে। বাগানৰ ফেক্টৰীত কাম কৰি থকা অৱস্থাত ড্ৰাই মেচিনত গেছ বিস্ফোৰণ হৈছে আৰু গেছ বিস্ফোৰণ হৈ অগ্নিদগ্ধ হৈছে এজন শ্ৰমিক। মুখ আৰু শৰীৰৰ বিভিন্ন অংশ জ্বলি গুৰুতৰভাৱে আহত হৈছে দামোদৰ তাঁতি নামৰ কৰ্মীজন। আৰু উল্লেখ কৰিব লাগিব যে চাহ ফেক্টৰীৰ ভিতৰত কোনো উপযুক্ত সুৰক্ষা ব্যৱস্থা নোহোৱাকৈ কামত নিয়োজিত হৈ থকাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। পুনৰ এবাৰ মইনা নায়ক সদৃশ কাণ্ড সংঘটিত হৈছে, অগ্নিদগ্ধ হৈছে দামোদৰ তাঁতিক। ততাতৈয়াকৈ গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যদিও উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে যোৰহাটলৈ। ইপিনে অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে ফেক্টৰীত সংঘটিত হোৱা ভয়াৱহ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল আৰু সম্প্ৰতি সকলো ধৰণৰ মেচিন বন্ধ ৰখা হৈছে চাহ ফেক্টৰীটোত, কিয়নো ফেক্টৰীটোত কাম কৰি থকা অৱস্থাতে শ্ৰমিকজনৰ আচলতে বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে, অগ্নিদগ্ধ হৈছে। মুখৰ লগতে শৰীৰৰ বিভিন্ন স্থানত আচলতে জ্বলি গৈছে, কিন্তু হঠাতে ড্ৰাই মেচিনত গেছ বিস্ফোৰণ হৈছে আৰু এই সকলোবিলাক আচলতে গেছ বিস্ফোৰণ হয় যিহেতু অগ্নিদগ্ধ হ'ল। তাৰ পাছত এতিয়া অভিযোগ উত্থাপন হৈছে যে চাহ ফেক্টৰীৰ ভিতৰত কোনো ধৰণৰ উপযুক্ত সুৰক্ষাৰ ব্যৱস্থা কিন্তু শ্ৰমিকৰ বাবে কোনো ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল, যাৰ বাবে অনুৰূপ ঘটনা সংঘটিত হৈছে। সম্প্ৰতি সকলো ধৰণৰ মেচিন বন্ধ কৰি ৰখা হৈছে চাহ ফেক্টৰীটোত। ঘটনা কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে এতিয়া সমগ্ৰ বৰজান অঞ্চলজুৰি। ড্ৰাইভ চলাম মই তাতে কাৰেণ্ট গ'ল, এবাৰ গৈ আকৌ আহিলে, তেতিয়া জুই ধৰাওঁতে মানে বাষ্ট হৈ গ'ল। কিহত কাম কৰে আপুনি? ড্ৰাইভিঙত। তাৰপিছত কি হ'ল? বাষ্ট হৈ গ'ল সেইটো জ্বলাওঁতে। কেইজন মানুহ আছিলে তাত? মই অকলে আছিলে। আপুনি অকলে ইনজয় হৈছে? অঁ, সেইটো। অঁ, আপোনাৰ নামটো? দামোদৰ কি? টান্তি। কোন জেগা ঘৰ? বৰজান। অকল আপুনিহে ইনজয় হৈছে নি? আৰু কোন নাছিলে তাত? আচলতে কি হ'ল, আমি বৰজানলৈ পাত যিটো কাটো ফেক্টৰী ভাগত, যিটো কেঁচা পাত যে কাটাৰ পাছত আমি ড্ৰাই কৰোঁ। এই ড্ৰাই কৰোঁতে যে আমি মানে গেছটো খুলিব লাগিব, গেছ খোলাৰ পাছত যেতিয়া কাৰেণ্ট গুচি গ'ল, তো এই কি হ'ল, আপোনাৰ গেছটো বন্ধ কৰিব লাগিব। বন্ধ কৰিব লাগে আৰু বন্ধ কৰিবলৈ যাওঁতেই আকৌ কাৰেণ্ট আহি গ'ল। তো আকৌ এই যেতিয়া নেকি হেৰি চেলাইটো মাৰিব লাগিব নহয় জ্বলাবলৈ, সেই সময়ত বেক মাৰি দিলে। কোন বাগান এইটো? এইটো বৰজান চাহ বাগিচা ফেক্টৰী। কি নাম মানুহজনৰ? এই দামোদৰ তাঁতি। কোন জেগাত ঘৰ? বৰজান চাহ বাগিচা। অকলে আছিলে নে আৰু কোনোবা আছিলে লগত? অকলে আছিলে। মানে কাৰেণ্টটো পটককৈ আহি গ'ল। কাৰেণ্টটো মানে যোৱাৰ পাছত আমি এই গেছটো বন্ধ কৰিব লাগিছিলে, তো কি হ'ল বন্ধ কৰিবলৈ নাপালে। তাৰ পাছত আকৌ হেৰি আপোনাৰ আহি গ'ল। বাগানৰ মালিকে খবৰ দিছেনে? এই বাগানৰ যি আমাৰ ইনচাৰ্জ আছে, তেওঁ আমাক এইবিলাক ফেচিলিটি দি পঠিয়াইছে। অঁ, লগে আমাক এম্বুলেঞ্চ পঠিয়াই দিছে। যোৰহাট ৰেফাৰ কৰিছে নি? যোৰহাট ৰেফাৰ কৰিছে। ক'ত ইনজয় হৈছে? এইটো আপোনাৰ হাতৰ তলত ইনজয় কৰিছে, তাৰপিছত চুলিটো গোটেই জ্বলি গ'ল, মুখটো ক'লা হৈ পৰিছে, বুকুৰ তলত জ্বলিছে। আপোনাৰ কি হয়? মোৰ ভাই হয়। সেই সময়ত মানে তেওঁ অকলে আছিলে আৰু যদি কোনোবা আছিলে হ'লেও ক'ব নোৱাৰে। এইটো হোৱাৰ পাছত আৰু মই চিধাই ইয়াক লৈ গুচি আহিলোঁ। ফল পালোঁ, পটাপট আমি আহিলোঁ। আহি পেলাই দেখিছোঁ এই বাছ হৈ আছে মেচিন এটা, তাকে তেখেতলোকে পানী মাৰি আছে। তেখেতলোকে হাইডে নি পেলাই আমিও 3 গাড়ীমান পানী মাৰিলোঁ। আমাৰ গাড়ীত পুখুৰীৰ পৰা আমি পানী পাম্প লগাই পেলাই আমি পানী মাৰিলোঁ। এতিয়া জুইটো কণ্ট্ৰল হ'ল আৰু এতিয়া প্ৰব্লেম নাই আৰু। জনা মতে তেওঁলোকৰ গেছে টাইম তেওঁলোকে ভালকৈ অতি কম পাব। 2-3টা বাছ হৈছে আৰু আমি কিমানেই গম পাইছোঁ আৰু। তেখেতলোকে কমতেই ক'লে কৈ থাকে, আপুনি আমি ইমান তেনেকৈ গম নাপাওঁ বাৰু। আমি তেতিয়া পোৱাহি নাই, অকণমান যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 70